কাহিনীৰ আৰম্ভণিতে আমি আইচলেণ্ডত হোৱা বৰফবাৰী আৰু সন্ধিয়া তাৰ মাজতে ঘোঁৰাত এক হাৰ্ট ঘৰমুৱা হোৱা প্ৰত্যক্ষ কৰো কিন্তু হঠাতে এক অজীৱ গৰীব ক্ৰিছ ঘোঁৰা মোৰা সদৃশ থিয় দি থকা বাধা দি থকা দেখা গল যাক প্ৰত্যক্ষ কৰি হাৰ্ট ভয় খাই পলাই পত্ৰ আৰু তাৰ পাছত ক্ৰিচাছ ভেড়া ছাগলীৰ ফাৰ্মৰ ফালে ধাবমান হল কিন্তু ক্ৰিয়াচাচক দেখাৰ লগে লগে এক ফিমেল শ্বিপ বেহুছে শুই থাকিল কিন্তু কিবা কৰিব নে নকৰি ক্ৰিয়েচ প্ৰস্থান কৰিলে এই ভেড়া ছাগলীৰ ফাৰ্ম ইংভাৰ আৰু মাৰিয়া নামক এক কপালৰ আছিল দম্পতিশাল আইচলেণ্ড পাহাৰৰ নৈগিক প্ৰাকৃতিক ৰোমাঞ্চ ভৰা পৰিৱেশত বাস কৰি আহিছিল দম্পতি এই জেগা চহৰৰ নগৰৰ পৰা বহুত দূৰত ফলত বহু কম ব্য়ক্তি এইফালে আগমন ঘটে ঘৰৰ কাৰ্য কৰি পুৱাৰ পৰা সন্ধিয়া সময় অতিবাহিত কৰে উভয় দম্পতি ৱেল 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 এক ফাইন ইভিনিং প্ৰেগনেন্স্বিপ ডেলিভাৰী মদত কৰিবলৈ চেষ্টা কৰে দেখা কপল তেওঁলোক বহুত শিৱ পোৱালি প্ৰসৱ কৰিলে বৃহৎ শিৱ লালন পালনত বহুত খৰচো আছে দেখোন এদিন উভয়ে ঘৰতে বাৰ্তালাপ কৰি থাকোতে মাৰি আৰু ইংবাৰ ট্ৰেক্টৰ ৰিপেয়াৰ কৰিবলৈ বাৰ্তালাপ কৰা দেখা গ'ল কিয়নো তেওঁলোকৰ ট্ৰেক্টৰ কাফি পুৰণি তাৰ মাজতে কুকুৰে কৰা দেখা গল আৰু শুনা গ'ল উভয়েদৰ ফালে শংকিত হয় আৰু কি হৈছে কিয়নো শিৱজনী ডেলিভাৰীৰ সময়ত সমাগত দম্পতি শিৱ ডেলিভাৰী ক্ষণত হেল্প কৰাত ব্যস্ত হৈ পৰিল কিন্তু শিৱ যেতিয়া ডেলিভাৰী কাৰ্য সম্পন্ন কৰা হল দেখি তেওঁলোকে আশ্চর্য প্ৰকাশ কৰিলে যে এইয়াতো শ্বিপৰ পোৱালি নহয় তথাপি নহয় কাৰণ শিৱজনীয়ে এয়া এক হাইব্রীড পোৱালী জনম দিলে দেখোন মোৰনো দেখাত শিৱ বা ভেড়া ছাগলীৰ সদৃশ কিন্তু সৰ্বক সদৃশ মাৰিয়া কিদ এতিয়া কোলাত লৈ অন্তৰৰ মমতাত জাগ্ৰত হল কিয়নো কিদ কিয়নো কিদ দেখাত অৰ্ধ মনুষ্য দেখোন দম্পতি সন্তানহীন গতিকে কিদ নিজৰ সন্তান হিচাপে লালন পালন কৰিবলৈ ধৰে মৰম দিলে চেনেহ দিলে বেছি দেখ ভাল কৰি নাম ৰাখিলে শিৱ কিদ শিল্পা জন্তু নহায় কিদ অর্থাৎ শিল্পা মনেশ্বর হন্তান হিসাবে ত্রিত করাত লাগি গলো উভয় কপল পিতৃ ইংবার শিল্পার কারণে এক বেবি কার্ড লয়া আহিল সেটাত নহায় ঘরত রাখিলে শিল্পার যাতে দম্পতি লগতে থাকিব পারে এজ এ হিউম্যান বিং কিন্তু শিল্পা প্রকৃতিতে মাতৃ দরকার শিল্পাক মাতৃ অর্থাৎ শিপ বে বে পুকারি থেকে দিনে রাতিয়ে কিন্তু দম্পতি পোয়ালিতক মাকর উসল হই যাব কদা পেনি দিয়ে যাক মাতৃ জরাম দিলে মাতৃ মমতার পর বিছিন্ন করি রাখা হল পোয়ালিতক দম্পতি শিল্পার মরম চেনে বহুত কৰিলে পোৱালিটো কিন্তু মাতৃ জন্মদাতা শিৱ জন্তু বেদনাৰ কথা তোৰ পশ্চাদ বিচ্ছিন্ন কৰা হল হাইব্ৰিড ঘিৰ পোৱালিটো হাইব্ৰীড কীৰ আগমন ঘটাৰ সম্পূৰ্ণ হৈ উঠিল মনত শান্তি আনন্দ এদিন ইংবাৰ ট্ৰেক্টৰ ৰিপেয়াৰ কৰাত বস্তু কিন্তু দগ প্ৰভুভক্ত খেতিৰ মাজত কিবা অঘটন ঘটা বুলি ইংগিত দিলে কিন্তু জন্তুৰ ভাষা বুজাত অসমৰ্থ তেওঁ এই বাদ দিয়া বুলি জানিবলৈ চেষ্টাও নকৰিলে অ যি সময় ব্যতিত হৈ গৈ থাকিল আৰু শিল্পা মাতৃ সন্ত্ৰান

লাগিল তেওঁলোকৰ হাতত ভাগৰ লগত ঘৰমুৱা হওঁতে ছাগলীৰ মাত শুনিলে মাকৰ পৰা মাৰিয়া পোৱালীটো কাঢ়িলে ঠাণ্ডা উম দিয়া হল ঘৰমুৱা হল সেই দৌৰা শিল্পাৰ প্ৰকৃত মাতৃৰ ছাগলী বেচেৰা পাগলী হৈ গৈছিল চালে বগলী কেইটা পোৱালীটো মাতৃ মমতাৰ পৰা নিল কৰি বিচ্ছিন্ন কৰি লৈ উধাও হৈছে বেজুৱান জীৱ সন্তানক মুখ চাবলৈ বুলি কিছু পিছে পিছে ফল কৰিয়ে থাকিল

বাবেও এক ৰাতি সপোনত মাৰিয়া দুঃস্বপ্ন দেখিলে ছাগলী পাগলীজনীয়ে তাইৰ পৰা নিলগ কৰি নিবা লগাব লাগিব তাই কদাপি নিবিচাৰে শিল্পাক যি হেৰুৱাব বিচাৰে পুনৰ এদিন মনে মনে শিল্পা আৰু হাজবেণ্ড ইংবাৰ যেতিয়া নিদ্ৰাত শুই আছিল বাজিক দীঘলী বুলি ওলাই আহিল তাই কি কৰিব জানো কি অঘটন ঘটাব কোনেও নাজানে হাই ৰব্বা নিজৰ কোষৰ পৰা জন্ম ছাগলী পোৱালীটোক বিচাৰি বিচাৰি ভেৰা ছাগলী বাহিৰৰ পশ্চিমৰ পিতাৰ নগৰৰ বাসিন্দা সৰু সুৰা ক্ৰাইম কৰি বদমাছ বান্ধা দুপইচা ইনকাম কৰি এনেদৰে দিন চৰ্চা কৰে কিন্তু পুলিচ প্ৰশাসনৰ বাবে ভয়ত বেচেৰা বন্ধুৱে এই স্থানত কেইদিনমানৰ বাবে লুকাই থাকিবলৈ এৰি দি গৈছে সিয়া পিতাৰ ছাগলী ঘৰত অৰ্থাৎ চেদত গৈ নিমখ নিমখ লাগিছিল লাগিলেও শুই থাকিলগৈ আৰামছে যেন ফাইভ ষ্টাৰ হোটেলতহে বাস কৰি আছে তেওঁ পুৱা নিদ্ৰাৰ পৰা চকু কুল খালে আৰু সন্মুখত কিন্তু ভাবিলে ৰাতি বেছিকে অকমান খাল নেকি চলাই ফলস্বৰূপে সপোন দেখিলো বুলি পুনৰ হৈ থাকিল তেওঁ পিতাৰ পিতাৰ ককায়েকক ৰাতিপুৱা লগ কৰিলেহি ইংবৰ ভাতৃক লগ পাই আনন্দিত হৈ পৰিল উৎফুল্লিত হৈ পৰিল কিয়নো বহুত দিনৰ পাছত ভাতৃ আহিছে আলহী খাবলৈ বুলি ইংবৰ ভাতৃক ঘৰত আদৰিলে আৰু নাস্তা পানী কৰিবলৈ ধৰিলে শিল্পা আহি সন্মুখত মাৰিয়া শিল্পাৰ সৈতে ইণ্ট্ৰডাকশ্যন কৰালে পিতাৰে ভাবিলে

আহে তেওঁ নেক্স মৰ্ণিং তিনিও জনে খেতিত আলু ৰুবলৈ ধৰে দগ শিল্প কৰিবলৈ ৰৈ পহৰা দি থাকিলে ভাবিলে মই ছাগলী পাগলী ৰচাৰি তেওঁ ভাগৰ পেলাবলৈ ধৰে পিতাৰ বহুত কিবা কিবি কৈ ফুচলাবলৈ ধৰিলে নহব কিন্তু মাৰিয়াৰ মৌনো হৈ থাকিল এখন কাণেৰে শুনিলে আৰু আনখন কাণেৰে উলিয়াই দিলে কথাবোৰ আগন্তুক দিনা ককায়েক ইংবাৰ পিতাৰক উঠাই আৰু শ্বেট চাফ চাফাই কৰিবলৈ বুলি হেল্প বিচাৰে মদৰ বিচাৰিলে চাফ চাফাই কৰোতে নিজৰ পুৰণি ড্ৰামছ দেখি মন খুচি খুচি ভাৱ হল পিতাৰ আৰু বজাবলৈ ধৰিলে ইমান বেয়া কেনেকুৱা শিল্পাক দেখি নাপচন্দ কৰিলে পিতাৰে পিতাৰ শিল্পাক এতিয়া বে বে ছাগলী পাগলী বুলি ঠাট্টা কৰিবলৈ ধৰিলে ঘাঁহ খাবলৈ দিলে সিংভৰ এনে কাৰ্য দেখি বকিলে পিতাৰক আৰু শিল্পাক লৈ গুচি গল ইয়াৰ পৰা উঠাই পিতাৰে কলে দাদা এটা ছাগলী কৰে না মোক ইমান খং কৰিছা কিয় এদিন ককায়েক ন বক হৈ থাকোতে মনে মনে তেওঁ চালে আৰু শিল্পাক মনে মনে দূৰলৈ লৈ গুচি গল চোন বুলি শিল্পলৈ আমি এতিয়াহে জ্ঞাতো হলো যে মাৰিয়া আৰু ইংবাৰৰ এক পূৰ্বে কন্যা সন্তান জন্ম হৈছিল যাৰ নাম ৰাখিছিল তেওঁলোকে শিল্পা এই সময়ত ৰোগগ্ৰস্ত শিল্পৰ মৃত্যু হোৱা দম্পতি অকলশৰীয়া হৈ পৰিল সন্তানহীন দম্পতি শিল্পক নিজৰ কন্যাৰ মৰম চেনেহ দি

ধৰিলে দেখিলে একীৱ গৰীবৰ যি নেকি আমাৰ কাহিনী যে আৰম্ভণিতে আপোনাক মই উল্লেখ কৰিছিলো শ্বেদত উলালহি শিল্পা পুনৰ ভয় খাই বুলি ঘৰৰ দিশে ধাবমান হল শ্বেদত শিল্পী দাপুৰৰ নিজৰ চেহেৰা

ভাতৃ নেদেখি আচুৰিত গ'ল নুকৌ লগত শিল্পাক লৈ তেওঁ এতিয়া নাস্তা কৰিবলৈ ধৰে পথাৰলৈ বুলি উভয়ে গমন কৰিলে মাৰিয়াৰ নিজৰ কাৰত বসাই পিতাৰক এতিয়া বাছ ষ্টেণ্ডত ড্ৰপ কৰি দিলে আৰু হাতত কিছু টকা দি দিলে হাতত ইংভৰ ৰাস্তাত শিকাই গৈ থাকিল কন্যা শিল্পাক যদি ৰাস্তাত ভাতকি যায় পাহৰি যায় কিদৰে ঘৰত ওলাব পাৰি এনেদৰে শিক্ষা দি থাকিল লাহে লাহে ঘৰ পালেহি সিপালে মাৰিয়াৰ ঘৰত ওলালহি কিন্তু হাজবেণ্ড ইংভাৰ আৰু শিল্পাক ঘৰত নেদেখি আচৰিত সুদুৰত গুলি ফুটাৰ শব্দ ধাম কৰি কৰ্ণপাত কৰিলে তাই আৰু শংকিত হৈ উঠিল বুকুত ধক ধক কৰি কপিবলৈ ধৰিলে দূৰো দূৰ কৰি সেইফালে দৌৰি থাকিল যোৱাৰ পৰা গুলীৰ শব্দ শুনিছিল তাই হাই ৰবা অৰ্ধ ভেৰা ছাগলী আৰু অৰ্ধ মানৱৰ দেখোন কন্যা শিল্পচাক প্ৰথমবাৰ দেখোতে জাক পাৰেঞ্চ বুলি ভাবি আহিছিল সন্দেহ উপজিছিল সেইকাৰণে নিজকে দাপুনা চাইছিল কি ক্ৰিয়েশ্বৰ শিল্পক হাতত ধৰি লৈ যাবলৈ ধৰিলে পিতৃ হিচাপে কিন্তু ইমান দিন কি কৰি আছিলা বুলি যদিহে মোৰ পিতৃ আছিলা ক'ত বুলি শিল্পই যাবই নিবিচাৰে ইংবাৰক পৰি থকা দেখি তেওঁ ওচৰলৈ যাব বিচাৰে শিল্প দৌৰি দৌৰি মাৰিয়া গুলিবিদ্ধংবাৰক কাষ পালেহি আৰু তেওঁৰ এই অৱস্থা অশ্ৰু বহুৱাৰ কান্দাৰ বাহিৰে কি কৰিব পাৰিব ন তাই ইতিমধ্যে মাৰিয়াক ত্যাগ কৰি ইংবাৰ গুচি গৈছে অঞ্জান স্থানলৈ মাৰিয়া সম্পূৰ্ণৰূপে এতিয়া অকলশৰীয়া হৈ পৰিল আশাহী নিৰাগ ডিচআপইণ্টেড হেল্পলেছ মাৰিয়া নয়নজুৰি বন্ধ কৰি দিয়াৰ লগে লগে আমাৰ ষ্টৰি টেলিঙৰ জবনিকা পৰিল ইয়াতে আমাৰ চেনেল চাবস্ক্ৰাইব কৰাৰ বাবে বহুত বহুত ধন্যবাদ আপোনাক Thanks for watching.